বিগত কিছুদিনৰ দৰে বুধবাৰে নিশাও ভয়ংকৰ ধুমুহা আৰু শিলাবৃষ্টিয়ে কেইবাখনো জিলাত সৃষ্টি কৰিলে বিভীষিকাৰ। বিশেষকৈ উজনি অসমৰ আটাইকেইখন জিলাত ব্যাপক ক্ষতিসাধন হয় ধুমুহাত। এই দৃশ্য ডিব্ৰুগড় জিলাৰ বৰডুবি আৰু নাওহলীয়াৰ। ধুমুহাই ক্ষতিগ্ৰস্ত কৰিলে বহু পৰিয়ালৰ বাসগৃহ। দুই এজনৰ বিধায়ক তেৰছ গোৱালাৰ ঘৰৰ সমীপতে গছ উভালি পৰাত ব্যাহত হয় বিদ্যুৎ সংযোগ। নাহৰকটীয়াতো বিস্তৰ ক্ষতিসাধন হৈছে ধুমুহাৰ। ক্ষতিগ্ৰস্ত হৈছে চাচনি, কচুবাম, দিহিং কিনাৰ নেপালী গাঁও, টিংৰাই, কৈৱৰ্ত গাঁৱকে ধৰি বহু অঞ্চল। ক্ষতিগ্ৰস্ত লোকৰ কাষত থিয় হ'ল নাহৰকটীয়াৰ বিধায়ক নৰেন সোণোৱাল। এনেকুৱা এটা বিধংসী ধুমুহা আহিলে, বিধংসী ধুমুহাই আপোনাৰ গোটেই চাচনি অঞ্চলৰ প্ৰায় 4-5খনমান গাঁৱত এনেকুৱাকৈ ধংসিলে, গোটেই ঘৰ মানে ঘৰ চৰ ভাঙিলে, মানুহৰ কিছুমানতো থাকিবলৈ জেগা নাই, এনেকুৱা হৈছে। ধেমাজি আৰু লখিমপুৰ জিলাতো তাণ্ডৱৰ সৃষ্টি কৰে ধুমুহাই। ধুমুহাই তছনচ কৰিলে ধেমাজিৰ বৃহৎ অঞ্চল। পশ্চিম মাছখোৱাৰ গন্ধিয়া, মধুপুৰ, বৰপাক আদিত হ'ল বিস্তৰ ক্ষতিসাধন। একাংশ লোকৰ পকীঘৰৰ টিনপাতো উৰুৱাই নিলে ধুমুহাই। ঢকুৱাখনৰ বিভিন্ন স্থানৰ পৰাও আহিছে ধুমুহাই ব্যাপক ক্ষতিসাধন কৰাৰ খবৰ। ডিব্ৰুগড় জিলাৰ প্ৰায় প্ৰতিটো প্ৰান্ততে ধুমুহাই ব্যাপক ক্ষতিসাধন কৰাৰ বাতৰি আহিছে। বহু পৰিয়ালৰ বাসগৃহ ধ্বংস হোৱাৰ লগতে বিদ্যুতৰ খুঁটা আৰু গছ গছনি উভালি পৰাত ব্যাহত হৈছে বিদ্যুৎ সংযোগ। ব্যুৰো ৰিপোর্ট, প্রাগ নিউজ।